চাওক, আমাৰ এম এল এৰ বেছি সংখ্যকৰে ফেমিলি আছে, তেওঁলোকৰ ল'ৰা ছোৱালী আছে। এতিয়া মোৰ ল'ৰাজনকো মই ছেক্ৰেটেৰিয়েটৰ সন্মুখত যিটো শংকৰ জ্যোতি একাডেমি তাত এডমিশ্যন দিছোঁ। গতিকে ইয়াৰ পৰা আমাৰ 5 মিনিটৰ ৰাস্তা। গতিকে এতিয়া যদি আমি ভাড়া ঘৰ ল'ব লাগে, এতিয়া ক'ত বিচাৰি পাম? তাৰ পৰা এতিয়া স্কুললৈ অহা যোৱা বা আমি থাকিম সমষ্টিত, ফেমিলি থাকিব ইয়াতে, গতিকে এই বহুত প্ৰব্লেম। এই গোটেই সমস্যাবিলাক কেনেকৈ সমাধান কৰিব পাৰিব, বা এনেকৈ আপোনাৰ ওচৰে পাঁজৰে, দিছপুৰৰ ওচৰে পাঁজৰে এনেকৈ খালী ঘৰ বিচাৰি পোৱা যাবনে নাই, এইবিলাক বহুত সমস্যা আছে। সেইকাৰণে আমি কৈছোঁ যে ইয়াতে পৰ্যায়ক্ৰমে কোৱাৰ্টাৰবিলাক নিৰ্মাণ কৰি একেলগে যে গোটেইবিলাক কোৱাৰ্টাৰ ভাঙিব লাগিব আৰু বনাব লাগিব, সেনেটো কথা নাই। আগতেও এনেকুৱা বিল্ডিংবোৰ বনাইছে, গতিকে এটা দুটাকৈ বিল্ডিং বনাওক, কেইজনমান এম এল এ শ্বিফ্ট কৰক, সেনেকৈ পৰ্যায়ক্ৰমে কৰি থাকিলে মই ভাবোঁ সমস্যাটো সমাধান হ'ব। গতিকে একেলগে গোটেই ঘৰ ভাঙি নতুনকৈ বিল্ডিং কৰাৰ যি পৰিকল্পনা, মই ভাবোঁ এই সিদ্ধান্তটো আমাৰ মাননীয় অধ্যক্ষ মহোদয় বা আমাৰ চৰকাৰে পুনৰ বিবেচনা কৰা উচিত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।